কবিতা মন আকাশৰ জোন। মনলৈ কিয় বসন্ত আনিলা, সৰাপাতত কিয় সেউজীয়া ঢালিলা। তুমি যাবা বৈ বৈ মৰম নদী হৈ, মই থাকিম মৰম নদীৰ কাষৰতে ৰৈ। ফাগুনৰ বতাহ জাকে দিব তোমাৰ বতৰা, জোৰকৈ অহা বৰষুণ জাকতো আহিব তোমাৰেই গীতৰ সুফৰা। সপোনত আহিবা আলহী হৈ, ৰৈ থাকিম মই তোমাৰেই ভাৱনাত বৈ। তুমি ক'বা মই ক'ম, উপচি থাকিব কলিজা কপোৱা তুমি মোৰ বাবে ৰোৱা আবেলিৰ বেলিটোত উমলিছোঁ। তোমাৰ গধূলিৰ পদূলিত দেও দি কোনোবাখিনিত জিৰাইছোঁ। তোমাৰ নিৰ্জন দুচকুত নিগৰি নিগৰি জীয়াই ৰাখিছোঁ। জোন জোনাকবিহীন এই প্ৰেমৰ এনিশা, সপোনত কোৱা কথাবোৰকে মৰম বুলি আঁকোৱালি ল'বা। নতুন প্ৰাণৰ ন চকুজুৰিত দৃপ্তি ঢালি দিবা। উজাগৰি নিশাৰ নিস্তব্ধতাবোৰত বিশাল আকাশৰ বুকুত ঢালি দিবা। সাৰে আছো মই তীৰ বিৰাই থকা তৰাবোৰলৈ চাই, উজাগৰি নিশাবোৰক কাহানিও প্ৰশ্ন কৰা নাই, কিহৰ সন্ধানত বুকু সাৰে থাকে। বুকুত কি ভাৱনাৰ জোৱাৰ নামে, নিশা পৰ্দাৰ ফাকেৰে নীৰৱতা ভেদি এচাটি পোহৰ আহে। জোনটিয়ে মোলৈ চাই মিচিকিয়াই হাঁহে, একো নোকোৱাকৈয়ে মোৰ সতে কথা পাতে। প্ৰেমৰ কথাটো আনক ক'ব নোৱাৰি, নিশ্বাসৰ দৰে নিশব্দে শিপাইছা তুমি গভীৰলৈ আৰু গভীৰলৈ। সেই বুলিয়েই প্ৰেমৰ কথাটো আনক ক'ব নোৱাৰি হলাহি নেকি তুমি মোৰ মন আকাশৰ জোন, এক জোনাকবিহীন জোন।